ফ্ৰেণ্ডছ কি খবৰ ভালে আছেনে মই হিমাংশু আৰু আপোনালোকে চাই আছে এইচ ফিল্মছ এণ্টাৰটেইনমেণ্ট আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ এটা নতুন বছৰ বুলি এটা বস্তু আনিছোঁ এইটো কি বস্তু অলপ আনবক্সিং কৰি চাওঁ আহকচোন ইতিমধ্যে মই চালোঁ কিন্তু আপোনালোকক দেখুৱাম এতিয়া তে বলক শুৰু কৰি এইটোৱে হ'ল সেইটো বস্তু যোনটো মই নতুন বছৰত লোৱা বুলি কৈছিলোঁ আপোনাক এতিয়া বস্তুটো হ'ল ডিজে বক্স ইয়াতে ডিজে বক্স 2.0 মাল্টিমিডিয়া স্পীকাৰ চিষ্টেম ভালে হ'ব লাগে বস্তুটো মাইক চাইক লগাব পাৰি কম্পিউটাৰত কানেক্ট কৰিব পাৰি ৰিম'ট আছে এতিয়া চাওঁ অপশ্যন খুলি পেলাই বস্তুটো ভিতৰত চাওঁ কি কি আছে ইয়াতে চাব লাগে ৰিম'ট এটা আছে ৰিম'ট দি চেঞ্জ কৰিব পাৰি চলাব পাৰি অন অফ আৰু এডাল হ'ল কেবুল এইটো মোবাইলটো কানেক্ট কৰিব পাৰি এইটোৱে আসল বস্তুটো ইউনিভাৰ্চেল 2.0 মাল্টিমিডিয়া বক্স আপোনাৰ আগত এইটো দুটা বক্স আছে এইটো চাওক মুড সলাব পাৰি অডিঅ' এতিয়া USB কানেক্ট কৰিব পাৰি ইয়াৰ পৰা এইটো মুডেৰে অডিঅ' কৰিব পাৰি ব্লুটুথ কৰিব পাৰি ইয়াৰ চাউণ্ড দিব পাৰি ইয়াত চুইচ কেইটা এইটো চাউণ্ডৰ আৰু পিছফালে এই দুটা হ'ল বক্স পিছফালে যাওকচোন অলপ এই চাওক পিছফালটো এইটো বহুতো ফুটা দেখাব এই দুটা হ'ল আমি প্ৰথম কেবুলডাল যি দেখিছিলোঁ সেইডাল মোবাইল কানেক্ট কৰিব পাৰি আৰু ইয়াত মাইক কানেক্ট কৰিব পাৰি তাৰপিছত FM-ৰ হেৰিডাল আছে এইডাল FM-ৰ এডাল আৰু এইটো বক্সৰ পৰা এইটো বক্স কানেক্ট কৰিব পৰা এটা হেৰি আছে এতিয়া আমি এইটো ব্লুটুথ কানেক্ট কৰি ল'ম এইটো হ'ল FM এইটো অডিঅ' আৰু এইটো ব্লুটুথ এইটো দি ব্লুটুথ অন কৰি পেলাই মোবাইলেদি কানেক্ট কৰিব পাৰি আমি মোবাইলেদি কানেক্ট কৰি আপোনালোকক গান শুনাই আছোঁ নো কপিৰাইট মিউজিক প্ৰথমতে ইউটিউবটো খুলি লওঁ ইউটিউব ব্লুটুথটো কানেক্ট কৰি লওঁ
ইয়া ব্লুটুথ কানেক্ট হৈছে Device is কানেক্ট connected. হৈ গ'ল এতিয়া আমি ইউটিউবত ন কপিৰাইট ভিডিঅ' লগাম নহ'লে কপিৰাইট লাগি যাব পাৰে এইটো হ'ল ন কপিৰাইট এতিয়া শুনক তামাম চাউণ্ড আৰু শুনক আজিলৈ এইখিনিয়ে ধন্যবাদ থেংক ইউ